সাবস্ক্রাইব করব টিকে মাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলতকৈ আগত পায়। আপোনালোকে বাৰু জানেনে আমাৰ অসমৰ মানুহবিলাক সঁচাকৈ বহুত অকৰা, সঁচাকৈ বহুত অকৰা। কোনোবাই যদি মৰমত অকণমান কিবা এটা কৈ দিয়ে মানুহৰ মনটো গলি যায়। আমাৰ অসমৰ মানুহৰ সেইটোতো সেইটোৱে মিছা কথাটো সঁচা বুলি মানি লয় যদি কোনোবাই অকণমান ভদ্ৰতাৰে কৈ দিয়ে। তো তেনেকৈ হৈ আছে আমাৰ অসমৰ মানুহৰ লগত, যাৰ কাৰণে নেকি আমাৰ অসমৰ মানুহৰ কোটি কোটি টকা লুটি লৈ গৈ আছে বাহিৰৰ ষ্টেটৰ মানুহে। বাহিৰৰ ষ্টেটৰ মানুহে আমাৰ অসমৰ মানুহৰ পৰা কোটি কোটি টকা লুটি লৈ গৈ আছে। আৰু তেনেকুৱা চাৰিজন যুৱক এতিয়া আটক হৈছে অসম আৰক্ষীৰ হাতত। তো সেইকাৰণে প্ৰথমেই চেলুট আমাৰ অসম আৰক্ষীলৈ। তো আমাৰ অসমৰ মানুহ কেনেকৈনো লুটি আছে আৰু সেই চাৰিজন যুৱকক ক'ৰ পৰা আটক কৰিছে, ইয়াৰ ওপৰতেই আজিৰ এই ভিডিঅ'টোত আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। গতিকে মই শ্ৰী পাঞ্জলি গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো আপোনালোকক আজি যে এই কাহিনীটো ক'বলৈ লৈছোঁ, আজি এই কাহিনীটো আজিৰ পৰা আৰম্ভ হোৱা নাই, কিন্তু এই কাহিনীটো আৰম্ভ হৈছে আজিৰ পৰা 4-5 মাহমান আগৰ পৰা। গতিকে এতিয়া আপোনালোকক 4-5 মাহমান আগলৈ লৈ যাব লাগিব। তো তেতিয়াৰ পৰা কাহিনীটো বুজাই আহিলেহে আপোনালোকে কাহিনীটো বুজিব। তো কাহিনীটো আৰম্ভ হৈছে এটা মেছেজৰ পৰা। মেছেজটোত কি আছিলে, মেছেজটোত লিখা আছে, আপোনালোকে শুনি লওক। মেছেজটোত লিখা আছে, ডিয়েৰ কনজিউমাৰ, ইয়'ৰ ইলেক্ট্ৰিচিটি লাষ্ট মান্থ বিল নট আপ টু ডেট, প্লিজ কল ইলেক্ট্ৰিচিটি অফিচাৰ, নাম্বাৰটো দিয়া আছে। ইমিডিয়েটলি ইয়'ৰ ইলেক্ট্ৰিচিটি পাৱাৰ অফ টুনাইট 9:30 PM অফিচ। মানে মেছেজটোত লিখা আছে যে আপোনাৰ লাষ্ট মাহৰ কাৰেণ্টৰ বিল পে' কৰা নাই, আৰু ইয়াৰ সন্দৰ্ভত আপুনি যদি কথা পাতিব বিচাৰে এটা নম্বৰ দিছে, সেই নম্বৰটোত কল কৰিবলৈ কৈছে, আৰু আপোনাৰ কাৰেণ্ট 9:30 কাটি দিয়া হ'ব। এতিয়া লাগি গ'ল সেইখিনিতেই লেঠাটো। এই গেলা গৰমত যদি কাৰেণ্টটো কাটি থৈ দিয়ে তো আপোনাৰ কেনেকুৱা লাগিব? আমাৰ অসমৰতো চব মানুহৰ ঘৰে ঘৰেতো আৰু নাথাকে ইনভাৰ্টাৰ, ধনী মানুহতো চব নাই, তো চবৰ ঘৰতো ইনভাৰ্টাৰ নাথাকে। তো এই গেলা গৰমত যদি কাৰেণ্টটো কাটি দিয়ে, আৰু কিছুমান মানুহ এনেকুৱা হয় 350 টকা 360 টকা যদি কাৰেণ্টৰ বিল আহে আৰু কাৰেণ্টটো যদি কাটি দিব বুলি কয়, ভয় লাগি যায় যে কাৰেণ্টটো সঁচাকৈ কাটি দিব নেকি, সুদ লাগি যাব নেকি। তো সেই মেছেজটো পোৱাৰ পাছত তাত যিটো নম্বৰ দিয়া থাকে সেই নম্বৰটোত কল কৰে। আৰু কল যেতিয়াই কৰে, কলটো ক'লৈ যায় বাৰু জানেনে? আমাৰ অসমৰ ইলেক্ট্ৰিচিটি বোৰ্ডত নাযায়, কলটো যায় অসমৰ বাহিৰৰ কোনোবা এজন যুৱকৰ তাত। অসমৰ বাহিৰৰ যুৱকজনে কলটো ৰিচিভ কৰে আৰু সেই যুৱকজনে হিন্দীতে কথা পাতে, কয় যে হয় আপোনাৰ কাৰেণ্টৰ বিল পে' কৰিবলৈ আছে, তো ইমান টকা, তো আপুনি পে' কৰি দিয়ক। তাৰপাছত আৰু মানুহজনে পে' কৰি দিয়ে, আৰু সেই কাৰেণ্টৰ বিলটো কিন্তু আপোনাৰ কাৰেণ্টৰ বিলৰ ওপৰৰ লগত আপ টু ডেট নহয়, কাৰেণ্টৰ বিলটো সেই যুৱকজনৰ হাতলৈ গুচি যায়। তাৰপাছত কথাটো লাহে লাহে ওলাবলৈ ধৰিলে যে এইটো এটা স্কেম হয়। চববিলাক APDCL কনজিউমাৰলৈ এই মেছেজটো পঠিওৱা হৈছে বাহিৰৰ পৰা কেইজনমান যুৱকে আমাৰ অসমৰ মানুহক লুটিবৰ কাৰণে। তাৰপাছত যেতিয়াই নেকি খবৰটো অসম আৰক্ষীৰ ওচৰত পৰিলে, তেতিয়া অসম আৰক্ষীয়ে ইনভেষ্টিগেশ্যন চলালে যে এই মেছেজটো ক'ৰ পৰা পঠাইছে আমাৰ অসমৰ মানুহলৈ আৰু কোনে এই পইচাবিলাক লুটি লৈ গৈ আছে। তাৰপাছত অৱশেষত গৈ যোৱাকালি ৰিজাল্ট ওলাইছে, অৱশেষত ইনভেষ্টিগেশ্যনৰ উত্তৰ ওলাইছে, ঝাৰখণ্ডৰ পৰা 4 যুৱকক আটক কৰিছে। ঝাৰখণ্ডৰ পৰা, ভাবকচোন, অসমৰ মানুহক লুটি আছে ক'ৰ মানুহে, ঝাৰখণ্ডৰ মানুহে। ঝাৰখণ্ডৰ 4 যুৱক আটক হৈছে এই স্কেমটোৰ লগত জড়িত। আৰু কিমান চাগে এনেকুৱা স্কেমাৰ আছে তাৰ কোনো ঠিক নাই। গতিকে সেইকাৰণে আপোনালোকলৈ এই ভিডিঅ'টো বনালোঁ। আপোনালোকলৈও যদি এনেকুৱা কেতিয়াবা SMS আহে, ভুলতো ভাই কাৰেণ্টৰ বিল পৰিশোধ নকৰিব, যদি কাৰেণ্টৰ বিল পৰিশোধ কৰিবলৈ থাকে অকণমান কষ্ট কৰিব, নিজৰ ইলেক্ট্ৰিচিটি বোৰ্ডত গৈ কাৰেণ্টৰ বিলটো পে'মেণ্ট কৰিব, নতুবা আপোনাৰ মোবাইলতে পে'মেণ্ট কৰিব পাৰি, অনলাইন পে'মেণ্ট, তাৰ কোনো টেনশ্যন নাই। ইউটিউবত চাৰ্চ কৰিব, ধেৰ তেনেকুৱা পদ্ধতি আছে য'ত নেকি আপুনি পে'মেণ্ট কৰিব পাৰে, কিন্তু এই এনেকুৱা নম্বৰত আপোনালোকে কল কৰি নিজৰ পইচাকেইটা ৱেষ্ট নকৰিব। আৰু সেইকাৰণেই ক'লোঁ যে আমাৰ অসমীয়া মানুহক মানুহে বুৰ্বক বনাই পইচা লুটি লৈ আছে, এইটো সঁচা কথা। কিন্তু বহুত এনেকুৱা স্কেম আছে যিবিলাক স্কেম আমাৰ অসমৰ মানুহকে কৰিবলৈ পায়। কেইবছৰমান আগত কি হৈছিলে, মোৰ চিনাকি এগৰাকী আইতাগৰাকীলৈ কল কৰিলে, যে ক'লে আপোনাৰ ATMৰ KYC লাগিছে, তো আপোনাৰ ATMৰ নম্বৰটো দিয়ক, নহ'লে ATMটো ব্লক হৈ যাব। তো আইতাগৰাকীয়ে মানে ছোৱালীজনীৰ বিয়াৰ কাৰণে পইচা জমাই ৰাখিছিলে প্ৰায় 1.5 লাখ টকা। তাৰপৰা আইতাজনীয়ে দেখিলে ATM কাৰ্ডটো যদি ব্লক হৈ যায়, মোৰতো ছোৱালীজনীৰ বিয়া আহি আছে,
তো আইতাই কি কইলা ঠিক আছে আপনি এটিএম তো ব্লক করিব না লাগে কেওয়াইসি তো লৈ লক তারপর হিফালৰ পৰা কলে যে আপনার এটিএম নাম্বারটো দিও ওটিপি গৈছে এবিলাক দিওক দিওক কলে আইতাৰে হুলা ভাই মুলা দি দিলে গুটে কেই টকা উৰাই লৈ গল প্রায় 1.5 লাখ মান টকা আছিল গুটেখিনি টকা লৈ গল আইতাই পাছত ইফালে ইফালে ঘূৰি ফুৰিছে নাই কোট আৰু পইচাটো ঘূৰাই পাব তো আমাৰ অসমৰ মানুহকে তেনেকে পায় মানে সব ভাবে আৰু অপৰা সহজ হল মাৰ লুটি লৈ গৈ থাকো আৰু তো বন্ধুবান্ধৱী সকল আজি জনাবলগীয়া ইনফৰমেশ্যনটো ইমানেই আছিলে যদি ইনফৰ্মেটিভ লাগিলে সকলোলৈকে শ্বেয়াৰ কৰক যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বিদায় মাগিছোঁ ধন্যবাদ জয় অসম।